साउंड तो कमाई लिया। প্রোফাইল করি হেল্ল' নমস্কাৰ সকলোকে। আজি বহুত দিনৰ পিছত মই ৰিচ কালেকশ্যনৰ লাইভত আহিলোঁ। তুমি শেয়ার করে দিয়েছা না মনিকা? প্ৰণীতা মজুমদাৰে লিখিছে বহুত দিনৰ পিছত আহিলা। অঁ বহুত দিনৰ পিছত আহিলো। আজি অলপ বেলেগ এগৰাকীয়ে লাইভটো দেখাব। আমাৰ নতুন ভণ্টি এজনীয়ে দেখাব লাইভটো। মই কৈ যাম যোৱা। এয়া মনালিছা, মনালিছা সবকে চিনাকি কৰাই দিছো। এয়া মনালিছা, মনালিছাই কাপোৰ দেখাই থাকিব। প্ৰথমতে এযোৰ ষ্টেপুল কটন দেখাই আছে। ষ্টেপুল কটন পিংকত এনেধৰণে গুণা আৰু সূতাৰ কাম আছে। চাইড পাৰিকেইটা দেখাই দিয়া। চাইড এইটো আঠেল হয়, চাইড পাৰিকেইটা উল্টা হৈ আছে। এইফালৰ পৰা দেখোঁ, এইকেইটা চাইড পাৰি, লগতে মেখেলা। এইখন মেখেলা, মেখেলাখন যথেষ্ট আহল বহল ষ্টেপুল কটনৰ কাপোৰ হয়। এইখন মেখেলা পিংকৰ লগত কণ্ট্ৰাষ্ট আছে কাপোৰযোৰ। আৰু লগতে ব্লাউজ পিচটো, ব্লাউজ পিচটো মেখেলাৰ লগত থাকে। তাই নতুন ভালকে জনা নাই, শিকাই আছো তাইক। এইটো ব্লাউজ পিচ, ব্লাউজ পিচত এনেকৈ সৰুকে চাইড পাৰি এটা থাকিব, দেখিছে? এযোৰ 1200 ল'ব পাৰিব, 1200 টকাত ষ্টেপুল কটনৰ খুব ভাল কোৱালিটিৰ ষ্টেপুল কটন এযোৰ ল'ব পাৰিব।
पेल पिछफाले ना तुम इफाले दिया इफाल दिए मिली दिया चादर एजोर एजोर स्टेपुल कटन ब्लैक देखा एजोर ब्लैक देखा गुणार एने काम आज रेड और गुणार मीना करा एक साइड पारि और एन मेखला मेखलार ब्लाउज पीस तो देखा दिया पारि तो स्लीव तो देखा दिया उल्टा के देखा सा ठीक के देखुआ एजोर 1200 लब पार नारे देखा और एजोर कटन देखा कटन नुनी देखा कटन नुनी एजोर देखा लगते मेखला एक मेखला मेखला जथेष आहल बहल ब्लाउज पीस तो कटन हम एक ब्लाउज पीस एजोर 2500 लग पड़े एक के नेदेखा बोले कैसी ना तुम जोनाली शर्मा लिखी से गुड गुड आफ्टरनून शेयर करिलो मीनाक्षी लिखी से थैंक यू मीनाक्षी आज एक नोक बहुत दिन पास लाइव एक्चुअली एजोर मिक्स टस देखा मेरून कलर एने फुल काम आरोप बुटा आचल तो देखा दिया भल साइड पारि और एन मेखला लगते ब्लाउज पीस तो देखा दिया एक ब्लाउज पीस एजोर 2800 मिक्स टस कपड़ लब पार और एजोर प्योर टस देखा एजोर प्योर टस देखा रेडी टू वेयर एजोर प्योर टस साइड पारि दहि गुथनी हो आसे धुनिया धुनिया के गुलाब फुल एपा हेपा आसे गुना और सूतार काम आसे और एखन मेखला रेडी करी थुआ आसे मेखला खनो सिलाई थुआ आसे लगत इयात ब्लाउज पीस टू थाकिबो और सिल्क मार्क कार्ड खन थाकिबो एजोर 6500 लब पारिबो 6500 रेडी टू वेयर लब पारिबो और एजोर कटन नुनी देखा एजोर कटन नुनी देखा एखन मेखला मेखला खन खूब ऊपर लेके फुल आसे और लगते साइड पारि और ब्लाउज पीस पाव एजोर 2100 लब पड़े 2100 टकात एजोर कपड़ लब पड़े कटन नुनिर कपड़ नयन शर्मा दाय लिखी से नाइस थैंक यू निहारिका माइना हेलो पनीता मजुमदार नुनी कटन गुणार फुल थका देखा ठीक है एजोर नुनित देखा नुनी रेडी टू वेयर नुनी कपड़ देखा बगत एने ब्लू और गुणार काम आसे कपड़ जो रेडी कर नुनी कपड़ एजोर प्लीज लाइव तो सकुए शेयर कर दी आज बहुत दिन पीछे लाइव आकुए लाइक कमेन्ट कर मेखला रेडी टू वेयर होते ब्लाउज पीस तो थको एजोर 2400 लब पड़े एजोर नुनिर कपड़ 2400 लब पार ब्लाउज पीस तो कटि थोड़ा एजोर
स्टेपुल कटन खूब घन बुटा स्टेपुल कटन घन बुटा एजोर पिंक कलर ब्लू और गुनार ग्रीन एने धरने काम आछे आरु लगते एखन मेखेला एटु ब्लाउज पीस आरु साइड पारी ना एनेके उल्टाइ दिले हल फुल किने देखाइ दिया एखन मेखेला एफाले लुआ मेखेला खन ते सादर खन दुइटा बस्तु देखिबो ফুলখিনি তললে দিয়া মেখেলাখনৰ তুমি কেমেৰাত দেখাই আছা ন কাপোৰযোৰ তো কেমেৰাত কি আহি আছে কাপোৰযোৰ এইযোৰ 1200 লব পাৰিব আৰু এযোৰ কটন নুনি দেখাই আছো কোনোবাই গুণাৰ বিচাৰিছিলে এযোৰ কপাৰ গুণাৰ কাম আছে এযোৰ কটন নুনি কপাৰ গুণাৰ কাম আছে মুনিকা অকণ মেখেলাখন খুলি দিবা তাই ভালকে জানা নাই ন অকণ তুমিতো জানা ন এযোৰ কটন নুনিৰ কপাৰ গুণাৰ কাম আছে মেখেলাখন এনেকে ধৰে মানুহে দেখালো দেখোন এখন চাদৰ এখন মেখেলা এখন মেখেলা লগতে ব্লাউজ পিস আৰু সাইড পাৰি ব্লাউজ পিস সাইড পাৰি দেখাই দিয়া মই কৈ থাকোঁতে যিটো কওঁ সেইটো দেখাই থাকিবা ब्लाउज पीस तो कॉटन हम एक ब्लाउज पीस और साइड पारी एजो 2100 लो पारी कपार गुणा कॉटन नुनिर कपूर निहारिका माइने लिखी से बा प्लीज कॉक मुगार साधा मेखेला पाम निकी ना इतिया मुलगत मात तो ठीक आही आसे ने वॉइस तो आरो एजो पिंक कलर देखा आसो নুনির কাপড় রেডি টু ওয়ের নুনির কাপড় ইয়াতে দহি করা আছে পাড়ি লগোয়া আছে এটু আচল লেখা আছে আৰু লগতে এখন মেখেলা রেডি করা আছে 2400 লব পাৰিব ব্লাউজ পিস পাব ব্লাউজ পিসটো কাটি থোৱা আছে কাৰণে দেখুৱা নাই ব্লাউজত এটু ব্লাউজ পিস হেভি আছিলে ন এইবিলাকৰ ব্লাউজ পিসটো হেভি হ'ব আৰু এযোৰ ডাইট টচ দেখাই আছো পিয়ৰ সিল্ক মার্কৰ ডাইট টচ দেখাই আছো এযোৰ ৰেডি টু ওয়ার কৰি থোৱা আছে ইয়াতে কপাৰ গুণাৰ আৰু বগা এৰি হুতাৰ কাম আছে আৰু লগতে এখন মেখেলা মেখেলাখন সিলাই থোৱা আছে ৰেডি কৰি থোৱা আছে কাপোৰযোৰ আৰু লগতে সিল্ক মার্কৰ কাৰ্ডটো থাকিব এযোৰ 6700 লব পাৰিব 6700 ৰেডি টু ৱেৰ লব পাৰিব গ্ৰীন টো দেখালো না এটা বেলেগ এটা দেখুৱা এখন মেখেলা মেখেলা এযোৰ মিক্স টচৰ মিহি টচ যিটো দিগটো পিয়ৰ টচ বাণীটোত মিক্স আছে এযোৰ মেৰুণ আৰু গল্ডেন গুণাত এনেধৰণে কাম আছে কাপোৰযোৰত লগতে এখন মেখেলা এখন মেখেলা আৰু ব্লাউজ পিস এযোৰ 2600 লব পাৰিব এযোৰ মিক্স টচৰ কাপোৰ 2600 লব পাৰিব এযোৰ
এজো পিওর সিল্ক মার্ক নুনি দেখায় আছো, পিওর নুনি। এজো পিওর নুনি দেখায় আছো, বগাত মাল্টি কালার ফুল আছে। আর এখন মেখেলা লগতে ব্লাউজ পিস, এটু ব্লাউজ পিস, এজু 4200 লও পারিবো, পিওর নুনি 4200 বন্ধ করা। আর এজু স্টেপল কটন দেখায় আছো, একদম অরেঞ্জ কালার, ডার্ক অরেঞ্জ কালার, এনে ধরনে গুনার কাম আছে এগিটা সাইড পারি। আর মেখেলাখন কন্ট্রাস্টত হব, ব্ল্যাকত ব্লাউজটো ব্ল্যাকত হব। এখন মেখেলা লগতে ব্লাউজ পিসটো হেভি হব, গুটে ব্লাউজ পিসটো গুনার কাম করা আছে, লগতে গ্রিনত মিনা করা আছে, গ্রিন হুতার মিনা করা আছে। এজোর 1200 টাকাত লব পারিব, মাতটো সরুকৈ শুনিছো, এজোর কাপুর 1200 টাকা লব পারিব, ব্লাউজ হেভি। কি টস কটন তো দেখো আছে কোন সেলিং করে দিতে এজোর টস কটনের কাপড় দেখাই আছো, ওসর পালো দেখাই দিয়া, এজোর টস কটনের কাপড় দেখাই আছো, খুব ধুনিয়া কাপড়, জোর কপার গুনার রঙা হুতার কাম আছে। লগতে এখন মেখেলা এখন মেখেলা ব্লাউজ পিস, গোটেইখন খুলি দিলে তাই, কি কৰি আছে মূলে নাচাবা, কাপোৰটো চোৱা তুমি, তুমি কেমেৰাটোৰ কাপোৰযোৰ দেখি থাকা নাই, তো সেই কেমেৰাটো চাই থাকিবা, কি দেখাই আছা তুমি সেইটো বস্তু মানে। এজোর 1700 টাকা লব পারিব, এইবিলাক এটা দেখো মানে মনিকা যে দুজনী দুজনী মানুহে কাম করে আছে, চাদরখন খুলি ধুনিয়াকে দেখাবা, তুমি ক্যামেরালে চাবা তুমি কি দেখা আছা। এজোর সেমি ঘিসা দেখা আছো, সেমি ঘিসাত হ্যান্ড ওয়ার্ক করা আছে, হাতর কাম, এখন মেখেলা, মেখেলাখন যথেষ্ট আহল বহল হব, লগতে ব্লাউজ পিস, এটু ব্লাউজ পিস, এজোর 1600 টাকা লব পারিব, 1600 এজোর কাপড় লব পারিব। এজোর নুনি কটন দেখাই আছো, নুনি কটন, তুমি খুব ধুনিয়াকে দেখাবলে ট্রাই করা, তুমি নিজৰ পৰা কোনো ট্রাই করা না, লাইফটো বেয়া লাগে ন কৈ থাকিব কাৰণে, তুমি মূলে কিয় চাই আছে ক্যামেরাটো চোৱা, তুমি কি দেখাই আছে সেইটো তুমি নিজে চোৱা, এটা লাইভত মই তোমাক একো কব নোৱাৰো, এইটো মানুহে শুনি আছে সবে। দিয়া মেখেলাখন দেখুৱা, তাই নোৱাৰে দেখাবলৈ কাৰণে, তাই এইটোতো আৰু
এজোৰ মেখেলা চাদৰ দেখাব নোৱাৰিলে কেনেকে হ'ব? লাইভত আছো, তুমি চব কৈ দেখাম নে? অঁ মেখেলাখন দেখুওৱা, হৈ গ'ল এইটো। বন্দিতা কুমাৰ লিখিছে চাউণ্ডটো একেবাৰে কম আহিছে। ঠিক আছে, মই উঠিয়ে লৈছো, অলপ আঁতৰত আছিলো। এতিয়া ভইচটো ঠিকে আছেনে বাৰু? এযোৰ কটন নুনি কাপোৰ দেখাই আছো, এযোৰ 2500 ল'ব পাৰিব। ব্লাউজ পিচ চাইড পাৰি গোটেইখিনি পাব। এতিয়া কটন নুনিযোৰ দেখালো, আকৌ নুনিযোৰকে উলিয়ালা। তুমি বস্তুটো অলপ চেঞ্জ কৰি দিয়া। মীনাক্ষী পৰাগে লিখিছে বিউটিফুল কালেকশ্যন, থেংক ইউ। এযোৰ চেমি ঘিচাত দেখাইছো, হেণ্ড ষ্টিচ কৰা গোটেইখিনি। চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, দহি কৰাই আছে, ইয়াৰে ছাইড পাৰি নাথাকে, ছাইডত এনেকৈ হেণ্ড ষ্টিচ কৰা আছে। লগতে এখন মেখেলা, এতিয়া ঠিকে আহিছে, থেংক ইউ। এখন মেখেলা, লগতে এইটো ব্লাউজ পিচ। আজি ফাৰ্ষ্ট টাইম তাইক লাইভ কৰিবলৈ দিছো, সেইটো কাৰণে তাই দেখাবই জনা নাই। হৈ গ'ল, এযোৰ 1600 ল'ব পাৰিব। দামটো কোৱালৈকে ৰখিবা অলপ। কাপোৰযোৰ লওঁতে এনেকে ল'বা, 3-4 বাৰ দেখালো তোমাক। এইটো প্ৰথমবাৰ দুবাৰ ল'লা, প্ৰথম কেইবাৰ, তাৰপিছত আকৌ একেই মেখেলাখন এতিয়া এনেকে লোৱা। এইফালে এযোৰ টচ কটনত দেখাই আছো, মেহেন্দি কালাৰ, ৰঙা আৰু কলা সূতাৰ এনেধৰণে কাম আছে। ব্লাউজ পিচ চাইড পাৰি আছে। এযোৰ 1650 টকাত ল'ব পাৰিব, 1650 এযোৰ ল'ব পাৰিব। এযোৰ নুনি কাপোৰ দেখাই আছো, নুনি ৰেডি টু ৱেৰ এযোৰ বগা কাপোৰ দেখাই আছো। এনেধৰণে পিংক আৰু গ্ৰীণত কাম আছে কাপোৰযোৰৰ। লগতে এইখন লগতে এইটো ব্লাউজ পিচ আৰু মেখেলা। ব্লাউজ পিচটো হেভি হ'ব, ব্লাউজ পিচটো কাটি থোৱা আছে। এযোৰ 2400 ৰেডি টু ৱেৰ নুনি কাপোৰ ল'ব পাৰিব। এযোৰ পিয়ৰ চিল্ক মাৰ্কৰ টচ দেখাই আছো, ডাইট টচ, পিয়ৰ চিল্ক মাৰ্কৰ। এনেকৈ মিৰি বুটা আছে গোটেই গাতে, সৰু সৰু ডাঙৰ ডাঙৰ দুইটা এৰী সূতাৰ কাম আছে। লগতে এখন মেখেলা, মেখেলাখন দেখুৱাই দিয়া ভালকে। মেখেলাখন আহল বহল হ'ব, লগতে ব্লাউজ পিচ, ব্লাউজ পিচটো তলৰ পৰা দেখুৱাই দিয়া। অঁ এনেকৈ দেখুওৱা, এইটো ব্লাউজ পিচ। এযোৰ কাপোৰ 6500 টকাত ল'ব পাৰিব, 6500 এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ ষ্টেপুল কটনত অল অভাৰ কাপোৰ দেখাই আছো, ষ্টেপুল কটনত দেখুৱাই আছো। লগতে ছাইড পাৰি আছে, গোটেই গুণা আৰু পিংক সূতাৰ কাম আছে কাপোৰযোৰত। এইকেইটা ছাইড পাৰি, এইখন মেখেলা, মেখেলাখন খুব ওপৰলৈকে ফুল আছে। এইখন মেখেলা, লগতে এইটো ব্লাউজ পিচ। এযোৰ কাপোৰ 1500 টকাত ল'ব পাৰিব, ষ্টেপুল কটনৰ অল অভাৰ কাম থকা এযোৰ কাপোৰ 1500 টকাত ল'ব পাৰিব। এযোৰ পিয়ৰ চিল্ক মাৰ্কৰ নুনি দেখাই আছো, পিয়ৰ নুনি। এনেকৈ ডাঙৰ ডাঙৰকৈ গাত গছমিৰি ডিজাইন আছে।
এখন মেখেলা লগতে ব্লাউজ পিস এজোৰ 4200 টকাত লব পাৰিব এজোৰ পিওর নুনি হয় সিল্ক মার্ক কার্ডটো থাকিব ইয়ার লগত 4200 টকাত লব পাৰিব আৰু এজো পিওর ডাইটস দেখাই আছো পিওর ডাইটস এনে ধৰণে কপার গুণা আৰু ফুটাৰ কাম আছে মিনা করা আছে আচলটো এনে ধৰণে মিনা করা আছে এইটা সাইড পাৰি এখন মেখেলা লগতে ব্লাউজ পিস এটো ব্লাউজ পিসৰ হাতত এনে ধৰণে কাম থাকিব বহুতখিনি কাম থাকিব মনিকা দেৱী লিখিছে বহুত দিনৰ পিছত লাইভ চাইছো হয় বহুত দিনৰ পিছত লাইভ আহিছো তাই শিকাই আছো অলপ নতুন ছোৱালী শিকাওঁতে অলপ টাইম লাগিব আপোনালোকে অলপ সহযোগ কৰিব এজোৰ 6500 টকাত লব পাৰিব পিওৰ ডাইটস সিল্ক মার্ক ডাইটস কপাৰ গুণাৰ কাম আৰু এজোৰ কটন নুনি দেখাই আছো ববিতা বাইদেউ লিখিছে বহুত দিনৰ পিছত দেখা পালো হয় বহুত দিনৰ পিছত লাইভ আহিছো এজোৰ কটন নুনি দেখাই আছো অৰেঞ্জ আৰু গুণাত এনেধৰণে কাম থাকিব ব্লাউজ পিচটো কটনৰ হ'ব এজোৰ 2400 ল'ব পাৰিব 2400 এজোৰ কাপোৰ ল'ব পাৰিব আৰু এজোৰ অল অভাৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই আছো এখন চাদৰ লগতে এখন মেখেলা ব্লাউজ পিচটো দেখাই দিয়া মেখেলাত খুলি দিলা কাপোৰযোৰ একো নহয় নতুন ছোৱালী লাহে লাহে পাৰিব তথাপিতো কিছু লাইনত আহি গৈছে তাই গালি খাই গালি খাই লাইনত আহিছে অলপ এইটো ব্লাউজ পিচ এইটো 1500 টকাত এজোৰ কাপোৰ ল'ব পাৰিব চাদৰখন দেখাই দিয়া ভালকে এজোৰ 1500 ল'ব পাৰিব হাতেৰে বোৱা কাপোৰ ষ্টেপুল কটনৰ একো নাই এই দিয়া একো নাই যাব দিয়া একো নাই পৰিছে গোটেই আৰু এজোৰ চেমি ঘিচা হেণ্ড ষ্টিচ কৰা চেমি ঘিচা দেখাই দিছো এজোৰ ব্লেকত এইখন মেখেলা লগতে ব্লাউজ পিচ এজোৰ 1600 টকাত ল'ব পাৰিব চাদৰখন ৰেডি টু ৱেৰ হৈ আছে দহি কৰা আছে ষ্টেবল কটনখিনি শেষ হ'ল নেকি দেখাই এইখিনি টচ হয় আৰু এজোৰ নুনিৰ কাপোৰ দেখাইছো ৰেডি টু ৱেৰ নুনিৰ কাপোৰ চাব পাৰে হোৱাইটত পিংক গুণা আৰু ব্লেক এনেধৰণে কাম আছে ৰেডি টু ৱেৰ হৈ আছে আৰু লগতে এখন মেখেলা মেখেলাখনো ৰেডি কৰা আছে চাদৰখন ধুনীয়াকে দেখুওৱা চাদৰখন খহি গৈছে এজোৰ কাপোৰ 2400 ল'ব পাৰিব ৰাখী শইকীয়াই লিখিছে হাই ডিয়েৰ গুড ইভিনিং
গুড ইভিনিং রাখি, আমার সবরে খবর বিরাট ভাল। এজোর পিওর টস দেখাই আছো, রেডি টু ওয়ার পিওর টস। লগতে রঙা আর এনে ধরনের রেড গ্রিন ব্লু এনে ধরনের কাম আছে কাপড়জোর। মেখেলাখন ওসরপা দেখাই দিয়া, খুব ধুনিয়া রংটো। এজোর পিওর টস রেডি টু ওয়ার, লগত ব্লাউজ পিস থাকিব ইয়ারে। পিওর সিল্ক মার্কর কার্ড খন থাকিব লগত। এজোর 6500 লব পারিব, 6500 রেডি টু ওয়ার এজোর টস লব পারিব। এজো কটন নুনি কাপড় দেখাই দিছো, কালারটা খুব ধুনিয়া। কটন নুনি কালারটা আহিছে না নাই? লগতে এনেকৈ পার্পল হুতার কাম থাকিব। আর এখন মেখেলা, মেখেলাখন আহল বহল হব। ব্লাউজ পিস আর সাইড পাড়ি জাস্ট ঘুরাই দিলে হল, জাস্ট ঘুরাই দিয়া এইকেইটা ব্লাউজ পিস আর সাইড পাড়ি। এটা আকো ঘুরাই দিয়া, জানিকে আকো ঘুরাই দিয়া। এখন মেখেলা এজোর 2200 লব পারিব, 2200 কটন নুনি এই কাপড়জোর লব পারিব। চলন খোলা। এজোর ডাইট টস দেখাই আছো, পিওর সিল্ক মার্কর ডাইট টস, কপার গুণা আর বেঙুনিয়া ফুল এনে ধরনের কাম থাকিব। লাইভটো সকলে লাইক শেয়ার করে দিব প্লিজ, কমেন্ট করে থাকিব। মিনাক্ষী পরাগী লিখিছে, বহুত শেয়ার করলো, থ্যাংক ইউ থ্যাংক ইউ। এজোর দায়িত্ব চয় এনে ধরনের কপার গুণা আর বেঙুনিয়া সুতার কাম আছে, লগতে আঁচলত মিনা করা আছে, সাইড পাড়িকিটাতো মিনা করা আছে। এখন মেখেলা ঘুরাই দিয়া, কাপড়জো ঘুরাই দিয়া। এটু ব্লাউজ পিস, পিওর সিল্ক মার্কর কার্ড খন থাকিব। এজোর কাপড় আপনাদুকে 6800 লব পারিব, 6800 টাকা এজোর কাপড় লব পারিব। রাখি শইকীয়া লিখিছে, ধুনিয়া বাজনীর সকলবোৰ কালেকশ্যন বহুত ধুনিয়া ধুনিয়া, থ্যাংক ইউ রাখি। টাইমলাইন গ্রুপত শেয়ার কৰিছো বা, থ্যাংক ইউ রাখি। এজোর সেমি ঘিচা হ্যান্ড স্টিচ করা সেমি ঘিচা দেখাই আছো, ব্লাউজটো তাত নাই, ব্লাউজটো নাই, ব্লাউজটো এটাত থাকে। এটু ব্লাউজ পিস, চাদৰখন রেডি টু ওয়ার হয়ে আছে, চাদৰখনত সাইড পাৰি এম্ব্রয়ডারি করাই আছে আর দহি করা আছে। এজোর 1600 লব পড়ব। আজি সব উল্টা উল্টা হয়েছে। রাখি শইকীয়াই লিখিছে, ময়ূরিস কালেকশন ইজ দ্য বেস্ট কোয়ালিটি কালেকশন, থ্যাংক ইউ রাখি, বহুত বহুত ধন্যবাদ শেয়ার করার কারণে, বহুত বহুত ধন্যবাদ। আজি বহুদিনের পিছত একচুয়ালি নোকাকে লাইভত আহিলো, কাকো খবর নিদিয়াকে। ছোৱালীজনী নতুন হয়, ছোৱালীজনী আজিৰ পৰা আহিছে, আজিয়ে লাইভ কৰিবলৈ দি দিছো। এজোর দায়িত্ব দেখাই আছো মেহেন্দি গ্রিন কালার, কালারিং গুণার কাম আছে, ইয়াতে কালারিং গুণা এনে ধরনের কাম আছে, লগতে এরি সুতার মিনা করা আছে, গোটেই কাপড়জোড় এরি সুতার মিনা করা আছে। সিল্ক মার্ক কার্ডটো লাগিয়ে আছে। এখন মেখেলা পিওর সিল্ক হয়, এখন মেখেলা আর লগতে ব্লাউজ পিস, ব্লাউজ পিস তলত আছে। এটু ব্লাউজ পিস, এজোর পিওর ডাইট টসর কাপড়, এজোর কাপড় 6800 লব পারিব।
এযোৰ কটন নুনি কাপোৰ দেখাই আছো। কটন নুনি তেনেধৰণে কপাৰ গুণা ঝুমকা ডিজাইনৰ কাম কৰা আছে, লগতে এখন মেখেলা। এখন মেখেলা লগতে ব্লাউজ পিচটো কটনৰ হ'ব। এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ 2100ত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু বেলেগ নাই নেকি কাপোৰ ওলোৱাখিনি শেষ ন? আৰু এযোৰ ডাইটছৰ কাপোৰ দেখাই আছো। এযোৰতো কপাৰ গুণা আছে আৰু মিনা কৰা আছে গোটেই কাপোৰযোৰত। এখন মেখেলা লগতে ব্লাউজ পিস, ব্লাউজ পিসটো দেখা দিয়া। এযোৰ পিয়ৰ সিল্ক মার্কৰ ডাইটছ হয়। এযোৰ কাপোৰ 6800 লব পাৰিব আৰু লগতে সিল্ক মার্ক কাৰ্ডটো পাব। আৰু এযোৰ নুনিৰ কাপোৰ হয়। এযোৰ নুনিৰ কাপোৰ ৰেডি টু ৱেৰ হৈ আছে, ৰেডি কৰাই থৈছো। দুইটো সমানে লোৱা অলপ। এযোৰ নুনিৰ কাপোৰ হয়, এনেধৰণে মিনা কৰা আছে গোটেই কাপোৰযোৰত। গোল্ডেন গুণা আৰু ৰঙা সূতা নীলা সূতাৰ কাম আছে। এখন মেখেলা ব্লাউজ পিচটো ইয়াৰে হেভি হ'ব। এযোৰ 2400ৰ ৰেডি টু ৱেৰ পাই যাব। এযোৰ বৰ ধুনীয়া হৈছে ন? আৰু এযোৰ ডাইটছ দেখাই আছো। এইটো কি কালাৰ? পহু কালাৰ। এযোৰ পহু কালাৰ ডাইটছ দেখাই আছো, লগতে আকৌ কপাৰ গুণাৰ কাম আছে আৰু এৰী সূতাৰ। এনেধৰণে কপাৰ গুণা আৰু এৰী সূতাৰ কাম আছে। এখন মেখেলা ধুনীয়া, ভণ্টিজনীয়ে ধুনীয়া ধুনীয়াকৈ কাপোৰ দেখাবলৈ পাই হাঁহি আছে একেবাৰে। তাই হাঁহিয়ে থাকে সৰু সৰুকে লাহে লাহে। এইটো ব্লাউজ পিচ, হাঁহি থাকা আৰু হাঁহিবলৈ কৈ আছে। এযোৰ 6800 ল'ব পাৰিব, লগতে পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো থাকিব। এনেকে কৰি একো নহয়, মণিকা আছে নহয় বেয়া হলে ঠিক কৰিবলে, আৰু দাদা আহিবলে আছে। মইতো এতিয়া কাম, মোৰ পেকিং আছে, পেকিং কৰিব লাগিব। এযোৰ কটন নুনি দেখাই আছো। কটন নুনিত এনেধৰণে সৰু সৰু বুটা আছে। আৰু এখন মেখেলা লগতে ব্লাউজ পিচ চাইড পাৰি। এইযোৰ চাদৰ কিখন বেলেগ বেলেগ, মেখেলা কিখন কলৈ গল তুমি চাই লোৱা, তুমি দেখুৱা। এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ দেখালো। এযোৰ 2200ত ল'ব পাৰিব। আজিলৈ ইমানতে সামৰিলো। 40 জোৰমান কাপোৰ দেখালো, তাই ভালকে দেখাব পৰা নাই, আজি ফাৰ্ষ্ট টাইম দেখাইছে। তথাপিতো ভালেই হৈছে বুলি ভাবিছো আৰু। আজিলৈ লাইভটো সামৰো। সকলোকে ধন্যবাদ।